প্ৰতিষ্ঠ ব্লকলৈ স্বাগতম জনাইছো। আজি আমি আপোনালোকক আমাৰ এই প্ৰতিষ্ঠ ব্লকৰ জৰিয়তে আপোনালোকক এনেকুৱা আমি দুখন চাদৰৰ আমি মানে আৰ্হি দেখাব বিচাৰিছোঁ। আমাৰ এই অনুষ্ঠানটোতে প্ৰস্তুত হৈছে আমাৰ চাদৰ মেখেলা। আমি এই চাদৰ মেখেলা দুটা কালাৰৰ আপোনালোকক আমি মানে সুন্দৰ সুন্দৰ দুটা চাদৰ মানে হেৰি দেখাব বিচাৰিছোঁ। গতিকে আমি আজি আমাৰ এই প্ৰতিষ্ঠ ব্লকৰ জৰিয়তে আপোনালোকৰ চাদৰ মেখেলা আমি প্ৰস্তুতৰ যিটো আমাৰ কালাৰ দুটা কালাৰত আমি খুব সুন্দৰ সুন্দৰ দুটা হেৰি কৰিছোঁ। আৰু সেই দুটা চাদৰ মেখেলা আমি দুখন দুযোৰ চাদৰ মেখেলা আমি আপোনালোকৰ সন্মুখত দেখাব বিচাৰিছোঁ। আপোনালোকে চাদৰ মেখেলা দুখন চাব আৰু যদি ভাল লাগে আমাৰ লগত যোগাযোগ কৰিব। আৰু এই যি আমাৰ সতীৰ্থ এই ব্লক, এই ব্লকত আপোনালোকৰ কমেণ্ট অথবা আপোনালোকে লাইক কৰিব নাপাহৰিব। আৰু আপোনালোকৰ লাইক আৰু কমেণ্টৰে আমাৰ এই অনুষ্ঠানটোত আমি এই ব্লকটো মানে আগবঢ়াই নিয়াত আমাৰ যথেষ্ট সহায় হয়। গতিকে মই আপোনালোকক দেখাব বিচাৰিছোঁ এই আমাৰ আজি ইয়াত মানে যি প্ৰস্তুত হৈছে প্ৰস্তুত হোৱা দুখন চাদৰ মেখেলা আৰ্হি। আহক আমি দেখাওঁ আপোনালোকক। এইটো সুন্দৰ কলাযোৰা, খুবেই ভাল হৈছে এখন চাদৰ। পদ্মিনী পাটৰ এইটো, এইখিনি পাৰি পাৰিখিনি অকণ দাঙি দিয়কচোন, খুব সুন্দৰ হৈছে পাৰিখিনি সৈতে। আৰু মেখেলাখন মেলি দিয়কচোন, এইখন মেখেলা যথেষ্ট পাৰিটো যথেষ্ট ফুল আছে, খুবেই ভাল লাগিব। ইয়াত তিনিটা কালাৰৰ বুটাৰ সংমিশ্ৰণ হৈছে আৰু খুব নিখুঁত হৈছে কাপোৰ। আৰু এইটো ব্লাউজৰ পিচটো যথেষ্ট ডাঙৰ। আৰু এইটো মানে আপোনাৰ ব্লাউজৰ পিচ এটা পাৰি দিয়া হৈছে। আমি সচৰাচৰ কলাযোৰা খুব কমেই বনাওঁ, আকৌ এইটো বনাইছোঁ। এইটো ইতিমধ্যে অৰ্ডাৰ হৈ গৈছে। এইটো যদি এই ভিডিঅ'টো দেখি কাৰোবাৰ পচন্দ হয় তেতিয়াহ'লে আকৌ আমাক এইটো অৰ্ডাৰ কৰিব লাগিব। তেতিয়াহে এইটো ইতিমধ্যে কাপোৰ শালতে মানে বিক্ৰী হৈছে। গতিকে আমি আকৌ পুনৰ এটা এনেকুৱা যোৰা বনাবলৈ কৈছোঁ। গতিকে কাৰোবাক যদি লাগে আমাৰ লগত যোগাযোগ কৰিলে হ'ল। খুব সুন্দৰ হৈছে যোৰাটো, গোটেই গাতে এনেকৈ ধৰ এই ধৰণে চাদৰখনৰ বুটা আছে মানে। আৰু খুব কোমল কাপোৰ, ঠাণ্ডা দিনৰ কাৰণেও ভাল, গৰম দিনৰ কাৰণেও ভাল। আৰু এটা মানে ইয়াৰ ভাল গ্লেছ এটা আছে। এইযোৰ কাপোৰ ইতিমধ্যে বিক্ৰী হৈছে বাৰু, আমাৰ শালতে বিক্ৰী হৈছে। গতিকে আমি দেখালোঁ যদি আকৌ পুনৰ এনেকুৱা এটা যোৰা আকৌ মৰা হৈছে কাৰোবাক লাগিলে আমাৰ লগত যোগাযোগ কৰিব। ধন্যবাদ। এইটো নীলা যোৰা, এইটো কমপ্লিট পদ্মিনীৰ এইটো পদ্মিনী পাত। ইয়াত এনেধৰণে গছা ফুল দি পেলাই আপোনাৰ বুটা দিয়া হৈছে, তিনিটা কালাৰৰ বুটা দিয়া হৈছে। আৰু এইটো হৈছে পাৰি পতি, পতিটো এনেধৰণে কৰা হৈছে। ইয়াত পতিখিনি এনেকৈ এটা আনকমন ডিজাইন, এইটো এটা পতিটো খুব সুন্দৰ লাগিব পতিটোৰ সৈতে চাদৰখন। আৰু এইখন মেখেলা মেখেলাৰ লগতে এইটো ব্লাউজ পিচ আছে, যথেষ্ট আহল বহল ডাঙৰ ব্লাউজ পিচটো এইধৰণে পতিটোৰ লগত মিলাই পেলাই গিপ দিয়া হৈছে। গতিকে খুব সুন্দৰ নীলা, এইটো ডিপ নীলা। আৰু এই কাপোৰযোৰ পদ্মিনী পাটৰ। সতীৰ্থ এইধৰণে এখন সুন্দৰ চাদৰ মেখেলা যোৰা পিংক কালাৰৰ এইধৰণে ফুল দিয়া হৈছে। আৰু গোটেই গাতে
এই ধরনে এটা মানে খুব সুন্দর ডিজাইন আর এবু আসলে মিশিং ডিজাইনতে পড়ে লগতে অরুণাচলতো এনে ধরনের ডিজাইন সমূহ বিশেষ গোটে গাতে আছে এনে ধরনের গুটা বড়া খুব ভাল লাগছে এই ড্রেসটি এখন চাদর দুইফালে আছে দুইফালে আছে চাদরটি গোটে গাতে এনে ধরনের দুটা বসা এই পাড়ি পতি পতিটিও খুব সুন্দর হয়েছে আর এইযোর মেখেলা এখন মেখেলা ইমানখিন লোকে কাম করা আছে আর এখানে মেখেলা খুব ভাল লাগছে এই যোর কাপড়যোর এইযোর কাপড়যোর যথেষ্ট স্মুথ রাজলক্ষ্মী সূতা আর ইয়াত বাণীটি পদ্মিনী পাট যথেষ্ট ভাল লাগা জুতা কাপড়।